News 18 or at a exclusive cover. Econ Janode, Aru Eta Purial or Hahakar. Adalotor Janodi Lavor Pasote dig bidig herby said Dhekiajuli Kashinath Mandal or Puriale. Kinto Ebar Dubar Nohoi Tini Barkoi Adalotor Pura Ki Janodi Pale Purialtoe. তৃতীয় বাৰলৈ নাগৰিকত্ব প্ৰমাণ কৰাৰ নিৰ্দেশ 2016 আৰু 2018ত স্বদেশী ঘোষিত হৈছিল হতাহত ভুগিছে ঢেকিয়াজুলিৰ মণ্ডল পৰিয়ালে 2022 চনৰ মে মাহত তেজপুৰ বিদেশী ন্যায়াধীকৰণৰ আদালতে প্ৰেৰণ কৰা জাননীক লৈ দিগবিদিক হেৰুৱাইছে কাশীনাথ মণ্ডলে কাশীনাথৰ 66 বছৰীয়া পত্নী নথ সুন্দৰী মণ্ডললৈ আহিছে স্বদেশী প্ৰমাণ কৰাৰ বিদেশী ন্যায়াধীকৰণৰ আদালতৰ দ্বিতীয়খন জাননী দিন হাজিৰা কৰা 68 বছৰীয়া ঢেকিয়াজুলি বৰছলাৰ বালিজান কছাৰী গাঁৱৰ কাশীনাথ মণ্ডলে 2016 আৰু 2018 চনতে বিদেশী ন্যায়াধীকৰণ আদালতত নিজকে স্বদেশী বুলি প্ৰমাণ কৰিছিল 2016 কাশীৰ পত্নী নথ সুন্দৰী মণ্ডলেও বিদেশী ন্যায়াধীকৰণৰ আদালতত উপযুক্ত নথিপত্ৰ প্ৰদান কৰাত আদালতে স্বদেশী বুলি ৰায় দিয়ে কাশীনাথৰ 27 বছৰীয়া পুত্ৰ নকুল মণ্ডলৰ মতে 2018ত কাশীনাথৰ 42 বছৰীয়া বিবাহিতা কন্যালৈ একেই জাননী গৈছিল দুমাহৰ পিছতে আদালতে তথ্য প্ৰমাণৰ ভিত্তিত স্বদেশী ৰায় দিয়ে পাঁচটা জয়ী হৈছো আকৌ দেউতা মাকৰ নামত আকৌ নতুনকৈ আহিছে আকৌ যোৱাকালি মই এজন এই হেৰি এডভকেটে মোক যোৱাকালি আকৌ জনাইছে যে দেউতাৰ নামতো আকৌ এই অহা 14 তাৰিখে আৰু এটা নতুনকৈ হেৰি কৈছে কেছ ৰেজিষ্টাৰ হৈছে তৃতীয়বাৰৰ বাবে কাশীনাথৰ পুত্ৰ নকুল মণ্ডলৰ তথ্য অনুসৰি 2019ত শোণিতপুৰৰ তেতিয়াৰ আৰক্ষী অধীক্ষকে পৰৱৰ্তী সময়ত মণ্ডল পৰিয়ালৰ ওপৰত নাগৰিকত্বক লৈ কোনো ধৰণৰ গোচৰ ৰুজু নহয় বুলিও এক পত্ৰ প্ৰেৰণ কৰিছে 1951 চনৰ এনআৰচিত কাশীনাথ মণ্ডলৰ পিতৃ মৃত সুবল মণ্ডলৰ নাম উল্লেখ থকাৰ লগতে পৰিয়ালৰ 38জন লোকৰ নাম উল্লেখ আছে 1966-1971 চনৰ ভোটাৰ তালিকাটো নাম আছে মণ্ডল পৰিয়ালৰ সকলো সদস্যৰ এছপিআই অফিচত মই যেতিয়া গৈছিলোঁ তেতিয়া মোক ক্লিয়াৰেন্স দিছে যে তোমালোকৰ পৰিয়াল আৰু তৃতীয়বাৰ কোনো ব্যক্তিৰ নামত কোনো ধৰণৰ গোচৰ ৰেজিষ্টাৰ নহয় বা আৰু কেছ নাযায় তাৰ বাবে এইখন আমাক দিছে কোনো ধৰণৰ নহয় কিন্তু এছপি অফিচৰ পৰা দিছে তেজপুৰ এছপি অফিচৰ পৰা দিছে শাৰীৰিকভাৱে অসুস্থ অশীতিপৰ কাশীনাথ মণ্ডলে আদালতত জনায় যে নিজকে বাৰে বাৰে স্বদেশী প্ৰমাণ কৰিবলৈ আৰ্থিকভাৱে সক্ষম নহয় আৰু প্ৰয়োজন হ'লে কাৰাগাৰতে থাকিবলৈ সাজু কিয়নো এতিয়ালৈকে দৰিদ্ৰ পৰিয়ালটোৱে গৰু ছাগলী বিক্ৰী কৰি ছবাৰকৈ আদালতত নিজকে ভাৰতীয় নাগৰিক হিচাপে প্ৰমাণ কৰিবলগীয়া হৈছে কেৱল এয়াই নহয় একেখন গাঁৱৰ অনিল মণ্ডলৰ পৰিয়ালেও 2011 আৰু 2016 চনত নিজকে স্বদেশী বুলি প্ৰমাণ কৰাৰ পিছত তৃতীয়বাৰৰ বাবে জাননী লাভ কৰিছে মোৰ দুটা মিছেছৰ দুটা মোৰ ভাইটিৰ দুটা এই ছটা কেছত মই হেৰি জাজমেণ্ট পাইছোঁ তাৰপিছতো আজি আকৌ হেৰি আহিছে এন আৰ চিত নাম আছে ভোটাৰ আই ডি আছে পেন কাৰ্ড চেন কাৰ্ড যি লাগে চব আছে উল্লেখযোগ্য যে